নমস্কাৰ এতিয়াৰ বাতৰিলৈ আপোনাক স্বাগতম মই কৃপাঞ্জল ৰাজবংশী প্ৰথমে চাওঁ প্ৰধান বাতৰি ৰাষ্ট্ৰসংঘৰ মুকলি বিতৰ্কত নিৰাপত্তা পৰিষদক সম্বোধন ভাৰতৰ স্থায়ী প্ৰতিনিধি পাৰ্ব থানেনি হাৰিছৰ পাকিস্তানক জম্মু কাশ্মীৰত মানৱ অধিকাৰ উলংঘাৰ অন্ত পেলাবলৈ আহ্বান ৰাজস্থানৰ জেছলমেৰত সেনাধ্যক্ষ সন্মিলনত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং অপাৰেশ্যন সিন্ধুৰ কেৱল সামৰিক অভিযান নহয় দেশৰ সাহস আৰু সংযমৰ প্ৰতীক বুলি মন্তব্য Silchar Medical College আৰু হাস্পতালত 295 কোটি টকাৰ সুপাৰ স্পেশালিটি হাস্পতালৰ আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জুবিন ক্ষেত্ৰ সন্দৰ্ভত জিলা প্ৰশাসনে জাৰি কৰা নিৰ্দেশনা মানি চলিবলৈ অনুৰোধ কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্তাৱানৰ একাংশই নিশা পৰিৱেশ বিনষ্ট কৰাৰ বাবে লোৱা হৈছে এই সিদ্ধান্ত আৰু ভাৰত অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত এদিনীয়া শৃংখলাৰ আজি অন্তিমখন মেচ সিডনীত টছত জয়লাভ কৰি অষ্ট্ৰেলিয়াৰ প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত 2-0 অগ্ৰগতিৰে শৃংখলা দখল কৰোৱা দলটোৱে ৰাষ্ট্ৰসংঘৰ 80 সংখ্যক দিৱস উপলক্ষে শুকুৰবাৰে ৰাষ্ট্ৰসংঘৰ সংগঠন ভৱিষ্যত দৰ্শন শীৰ্ষক মুকলি বিতৰ্কৰ আয়োজন কৰা হয় এই মুকলি বিতৰ্কত ৰাষ্ট্ৰসংঘত ভাৰতৰ স্থায়ী প্ৰতিনিধি পাৰ্ব থানেনি হাৰিছে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদক সম্বোধন কৰে বিতৰ্কত অংশ লৈ হৰিছে পাকিস্তানক অবৈধভাৱে দখল কৰা অঞ্চলসমূহত বিশেষকৈ জম্মু আৰু কাশ্মীৰত চলি থকা মানৱ অধিকাৰ উলংঘাৰ অন্ত পেলাবলৈ আহ্বান জনোৱা বুলি উল্লেখ কৰে Union territory of Jammu and Kashmir has been is and will always be an integral and inalienable part of India. The people of Jammu and Kashmir exercise their fundamental rights in accordance with India's time-tested democratic traditions and constitutional framework. We of course know that these are concepts alien to Pakistan. We call upon Pakistan to end the grave and ongoing human rights violations in the areas illegally occupied by it, where the population is in open revolt against Pakistan's military occupation, repression, brutality, and illegal exploitation of resources. Madam President, we see the world as one family, a vision enshrined in our civilizational ethos of Vasudhaiva Kutumbakam. This is not only an outlook that anchors our worldview, but also the reason why India has consistently advocated for justice, dignity, opportunity, and prosperity for all societies and peoples. It's also the reason why India places its faith in multilateralism, international partnerships, and cooperation. India has always stood with our brothers and sisters from the global south and will continue to help with our expertise and long-standing experience across all domains. I urge all member states to come together and join hands towards realizing this vision for making the UN fit for purpose for the new era. ৰাজস্থানৰ জেছলমেৰত শুকুৰবাৰে অনুষ্ঠিত সেনাধ্যক্ষ সন্মিলনত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অংশগ্ৰহণ কৰে সন্মিলনত ভাষণ প্ৰদান কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে অপাৰেশ্যন সিন্ধুৰ কেৱল এক সামৰিক অভিযান নহয় ই দেশৰ সাহস আৰু সংযমৰ প্ৰতীক বুলি অভিহিত কৰে তেওঁ কয় অপাৰেশ্যন সিন্ধুৰ হৈছে দেশৰ সামৰিক দক্ষতাৰ আভাস সন্মিলনত প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সশস্ত্ৰ বাহিনীক বিৰোধীক তুচ্ছ জ্ঞান নকৰি প্ৰতিফল সজাগ আৰু সতৰ্ক হৈ থাকিবলৈ পৰামৰ্শ আগবঢ়ায় এই ভ্ৰমণকালত তেওঁ ভাৰতীয় সেনাৰ নিৰাপত্তা দিশটোৰ লগতে কাৰ্যকৰী প্ৰস্তুতিৰো বুজ লয় জাৰ্মানীৰ বাৰ্লিনত অনুষ্ঠিত হোৱা বাৰ্লিন গ্লোবাল ডায়ালগৰ তৃতীয় সংস্কৰণত কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীযূষ গোয়েলে অংশগ্ৰহণ কৰে সন্মিলনত অংশগ্ৰহণৰ পাছতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত ভাৰতে বাণিজ্যিক অংশীদাৰিত্বক দীৰ্ঘম্যাদী আৰু পাৰস্পৰিক বিকাশৰ লক্ষ্যৰে চোৱা বুলি উল্লেখ কৰে গ্লোবাল বিশ্বৰ বিভিন্ন প্ৰতিষ্ঠানৰ বাবে দেশত মুকলি হোৱা বিশাল সুযোগসমূহৰ ওপৰতো আলোকপাত কৰা হয় আনহাতে মন্ত্ৰীগৰাকীয়ে বাৰ্লিনত প্ৰতিষ্ঠিত ব্যৱসায়ীসকলৰ সৈতে হোৱা ঘূৰণীয়া মেজমেলত ব্যৱসায়িক প্ৰতিষ্ঠানৰ মুখ্য কাৰ্যবাহী বিষয়াসকলৰ সৈতেও বিভিন্ন বিষয়ত আলোচনা কৰে is very aspirational. That aspiration is driving him to work harder, is driving him to adopt new technologies, new languages, new countries. I think one must also recognize India's economy, while it may seem it's only a $4 trillion economy, on a purchasing power parity is already at 15 trillion. So the speed with which we'll be able to catch up, the speed with which we'll be able to grow is there for us to capture. Rising wages, better living conditions, better quality of life,
These aspirations are driving people's ambitions, people's effort. And I suspect going forward, just as in the last 4 years we were the fastest growing large economy, I see that continuing for at least 20-25 years in the future. And it's not a question of whether you surpass one or the other. It's a question of whether you give a good quality of life to your people. Good education, good housing, take care of their needs, and continue to maintain your traditions. So any country which forgoes its culture, its heritage, can never succeed. And that's প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ছট পূজা উপলক্ষে দেশবাসীক শুভেচ্ছা জ্ঞাপন কৰিছে লগতে এই উৎসৱৰ সৈতে জড়িত গীতসমূহ প্ৰচাৰ কৰিবলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে আনহাতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে নেহেই খেই উপলক্ষে সকলোকে সামাজিক মাধ্যমত শুভেচ্ছা জ্ঞাপন কৰিছে তেওঁ কৈছে যে এই নেহেই খেইৰ পৰা আৰম্ভ হোৱা ছট পূজা হৈছে পৰম্পৰা বিশ্বাস সামাজিক সম্প্ৰীতিৰ বাৰ্তা বহন কৰা এক উৎসৱ বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি সমষ্টিপুৰত এখন নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ কৰি বিধানসভাৰ সমাগত নিৰ্বাচনৰ বাবে এনডিএৰ হৈ প্ৰচাৰ চলায় প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণ প্ৰসংগত জননায়ক কৰ্পূৰী ঠাকুৰৰ সপোন বাস্তৱায়িত কৰি সমগ্ৰ ৰাজ্যতে উন্নয়ন আৰু সামাজিক ন্যায় ত্বৰান্বিত কৰাৰ বাবে প্ৰতিশ্ৰুতি দিয়ে দুধপুৰা হেলিপেড খেলপথাৰত আয়োজিত এক ৰাজহুৱা সভাত ভাষণ দি মোদীয়ে কৰ্পূৰী ঠাকুৰক দেশৰ এক অমূল্য ৰত্ন বুলি কয় ইয়াৰ পূৰ্বে তেওঁ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ জন্মস্থান কৰ্পূৰী গ্ৰামত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলিও জনায় आज बेगूसराय की ये धरती एक नए उत्साह से भरी हुई है यहां नौजवानों का जोश है बहनों बेटियों का भरपूर आशीर्वाद है ये सिर्फ जनसभा नहीं है ये बिहार के सपनों का नए संकल्पों का मेला है मेला और इस जनसभा का पूरे बिहार को संदेश है फिर एक बार एनडीए सरकार फिर एक बार फिर एक बार फिर एक बार फिर एक बार सुशासन की सरकार কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কালি গাজিয়াবাদত এক অনুষ্ঠানত CGST ভৱন উদ্বোধন কৰে উদ্বোধনী অনুষ্ঠানত ভাষণ প্ৰদান কৰি কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে GST পৰিষদে GST পঞ্জীয়ন প্ৰক্ৰিয়া সহজ নিৰৱচ্ছিন্ন আৰু অধিক স্বচ্ছ কৰি তোলাৰ ব্যৱস্থাত অনুমোদন জনাইছে পৰৱৰ্তী প্ৰজন্মৰ কৰ সংস্কাৰৰ ধাৰা অব্যাহত ৰাখিবলৈ CBIC আৰু CGST ক্ষেত্ৰ গঠনৰ প্ৰয়োজনীয়তাৰ ওপৰত বিত্তমন্ত্ৰীগৰাকীয়ে গুৰুত্ব আৰোপ কৰিছে মন্ত্ৰীগৰাকীয়ে কৈছে সমগ্ৰ দেশৰ GST সেৱা কেন্দ্ৰসমূহ দক্ষ কৰ্মচাৰী সুলভ আৰু সঠিকভাৱে ৰক্ষণাবেক্ষণ কৰিব লাগে যাৰ দ্বাৰা কৰদাতাসকলে সময়মতে আৰু মানসম্পন্ন সেৱা লাভ কৰাটো নিশ্চিত কৰিব পৰা যায় and 65,000 crores on services, making it the biggest Deepavali business in India's trading history. Equally importantly, this Swadeshi Deepavali saw an overwhelming preference for made in India products. Roughly 87% of all that customers choose or chose to buy by Indian made goods over imports. I'm not saying this. The Cates report says this. Beyond the revenue figures, what is heartening also is the positive sentiment and optimism which has been shown and reflected in the market. Traders' surveys showed confidence at a decade high, and with the trader confidence index, which was at 8.6 over a scale of 10, and consumer confidence index, which was at 8.4 over a scale of 10. So these are not milestones that you can achieve with just a small time, step forward or a process reform or just this or just. লৈছটা বিৰতিৰ পাছত আৰু আছে খবৰ কম সময়তে বেছি লাভ মাত্ৰ এটা ক্লিকত বঢ়িয়া ফচিলে অচিনাকি লিংকত ক্লিক নকৰিব RBI কয় জানি ৰক সতৰ্ক হৈ ৰক
বৰাক উপত্যকাৰ উন্নয়নৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ পদক্ষেপ হিচাপে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে শিলচৰ মেডিকেল কলেজ আৰু হাস্পতালত 295 কোটি টকাৰ এখন ছুপাৰ স্পেচিয়েলিটি হাস্পতালৰ আধাৰশিলা স্থাপন কৰিছে। ইয়াৰে 200 কোটি টকা প্ৰকল্পটো নিৰ্মাণৰ বাবে আৰু 95 কোটি টকা চিকিৎসা সঁজুলি ক্ৰয়ৰ বাবে ব্যয় কৰা হ'ব। এই প্ৰকল্পৰ জৰিয়তে বৰাক উপত্যকাৰ স্বাস্থ্য সেৱাৰ মানদণ্ড উন্নীত কৰাৰ ব্যৱস্থা কৰিছে চৰকাৰে। শিলচৰ মেডিকেল কলেজত 300 কোটি টকাৰে এটা সুপাৰ স্পেচিয়েলিটি ব্লক তাৰ আমি আধাৰশিলা স্থাপন কৰিছো। এই সুপাৰ স্পেচিয়েলিটি ব্লকত কাৰ্ডিয়াক সাৰ্জাৰী, কাৰ্ডিঅলজি, নিউৰো সাৰ্জাৰী, নিউৰলজি, নেফ্ৰলজি আৰু ইউৰলজিৰ ট্ৰিটমেণ্ট হ'ব। 200 কোটি টকা বিল্ডিঙত খৰচ হ'ব আৰু 100 ক্ৰ'ৰ্ছ আমি ইয়াত ইকুইপমেণ্টৰ কাৰণে ব্যৱহাৰ কৰিম। জাইকা প্ৰজেক্টত এই কাম আমি হাতত লৈছোঁ আৰু কিছুদিনৰ ভিতৰতে শিলচৰ চিভিল হস্পিটালখনো নতুনকৈ বনাবৰ কাৰণে আমি 150 কোটি টকা আমি প্ৰজেক্ট হাতত ল'ম। আমাৰ শিলচৰত আমি যিটো নতুন 500 বেডেড বিল্ডিং বনাই আছিলোঁ তাৰো আমাৰ কাম কমপ্লিট হৈছে। এই বছৰৰ ভিতৰতে সেই বিল্ডিংটো আমি টেক অভাৰ কৰিব পাৰিম। ভৱিষ্যতে শিলচৰ মেডিকেল কলেজৰ যিটো পুৰণা বিল্ডিং আছে তাৰ ইকুৱেল নাম্বাৰ অফ বেড আমি মেডিকেল কলেজত বনাই পুৰণা বিল্ডিংটো আমি ডিমলিছ কৰি দিম। চ' মই ভাবোঁ যে আৰু কেইটামান বছৰৰ ভিতৰতে আমি গোটেই শিলচৰ মেডিকেল কলেজখনক এটা নতুন লুক এটা দিবৰ কাৰণে আমি সক্ষম হ'ম। কোকৰাঝাৰৰ সমীপৰ ৰেলপথত সংঘটিত হোৱা আইডি বিস্ফোৰণ সম্পৰ্কত মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে। ঝাৰখণ্ডৰ সৈতে সম্পৰ্ক থকা সন্দেহযুক্ত মাওবাদীয়ে এই কাৰ্য সংঘটিত কৰাৰ অভিযোগ। বিস্ফোৰণেৰে ৰেলপথৰ পৰা ৰেল বগৰাই দিয়াৰ অপচেষ্টা চলোৱা হৈছিল বুলি তেওঁ কৈছে। সন্দেহযুক্ত মাওবাদীজনক আটক কৰিবলৈ অসম আৰু ঝাৰখণ্ড আৰক্ষীয়ে যুটীয়া অভিযান অব্যাহত ৰাখিছে। There is a person in Cockrazhar who also operating from Jharkhand. Is there a Maoist link in this? And he has a Maoist link. But according to our information, this guy is trying to create a new outfit in Assam. Yes. But he has a very close link in Jharkhand. Jharkhand police is also after him. So Assam and Jharkhand will coordinate and will launch a joint operation again. They triggered the blast, but somehow the train, the wheel of the train was bigger Yeah. than the damage it has caused. 2 And feet, yeah. they triggered the blast in a goods train. Obviously, Yeah. they did not try to it was derail heavier. a passenger train, but they definitely tried to derail the goods train. And train passes off, but that because they blasted the IED, it took away the rail 2 line. feet, around 2 feet. Around 2 feet, but wheel was bigger than that. Huh? So it did not affect it. Otherwise, it would have been But a big disaster. If দুদিনীয়া ভ্ৰমণসূচীৰে বৰাক উপত্যকাত উপস্থিত হোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি শিলচৰত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ অধীনত মহিলাসকলৰ মাজত চেক বিতৰণ কৰে। শিলচৰৰ পেৰেড গ্ৰাউণ্ডত এই উপলক্ষে আয়োজিত অনুষ্ঠানত অংশ লৈ প্ৰায় 13,000 মহিলাক 10,000 টকাৰ চেক প্ৰদান কৰা হয়। এই অনুষ্ঠানত মন্ত্ৰী কৌশিক ৰায়, কৃষ্ণেন্দু পাল, সাংসদ পৰিমল শুক্লবৈদ্য, কৰ্ণাদ পুৰকাষ্টকে ধৰি কেইবাগৰাকীও গণ্যমান্য ব্যক্তি উপস্থিত থাকে। আমি অসমৰ প্ৰতিটো সমষ্টিত মহিলা উদ্যমিতা আঁচনিৰ ধন বিতৰণ কৰিছোঁ। আজি বৰাক উপত্যকা, ৰামকৃষ্ণ নগৰ আৰু শিলচৰ বিধানসভা সমষ্টিৰ হিতাধিকাৰীসকলক আমি ধনৰ বিতৰণ কৰিলোঁ। আবেলি 5টা বজাত শিলচৰ মেডিকেল কলেজত নতুন ছুপাৰ স্পেচিয়েলিটি ব্লক এটাৰো আমি আধাৰশিলা স্থাপন কৰিম আৰু কেইবাটাও নতুন আঁচনি আজি মই উল্লেখ কৰিছোঁ। অহা 2-3 মাহত শিলচৰৰ ফ্লাইঅভাৰ, মধুৰাঘাটত নতুন দলং, বিভিন্ন কাম আৰম্ভ হ'ব। গোৱালপাৰা জিলাত কালি মন্ত্ৰী অশোক সিংহলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ অধীনত মহিলাসকলৰ মাজত চেক বিতৰণ কৰে। জিলাখনৰ প্ৰায় 27,300 গৰাকী মহিলাক 10,000 টকাকৈ প্ৰদান কৰা হয়। এই আঁচনিৰ জৰিয়তে গ্ৰামাঞ্চলৰ মহিলাৰ মাজত উপাৰ্জনৰ সম্ভাৱনা বৃদ্ধি কৰিব বুলি মন্ত্ৰীগৰাকীয়ে ভাষণত কয়।
জলেশ্বৰ সমষ্টিত প্ৰায় ২৭,৭০০ৰো অধিক আমাৰ বাইদেউ ভণ্টিক আমি মহিলা উদ্যমিতাত ১০,০০০ টকাৰ চেক আনুষ্ঠানিকভাৱে বিতৰণ কৰিলোঁ। নিৰ্বাচনৰ আগত মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো প্ৰতিশ্ৰুতি দিছিলে এই প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিছোঁ আৰু আজি এই চেক বিতৰণ কৰি মই নিজক গৌৰৱ অনুভৱ কৰিছোঁ যে দিয়া কথাটো আমি ৰাখিব পাৰিলোঁ আৰু মহিলাখিনিও এই চেকটো পাই সকলোৱে মোক যি ধৰণে ওপৰত আহোঁতে মোক সোধোতে মোক ক'লে যে সকলোৱে কিবা নে কিবা এটা কাম হাতত লৈছে, চিন্তা কৰি ৰাখিছে। টকা পইচাৰ অভাৱত এই কামবোৰ তেখেতে কৰিব পৰা নাছিলে, বহুতৰ সপোন আছিলে। কোনোবাই কুকুৰা পুহিব, কোনোবাই গাহৰি পুহিব, কোনোবাই মুৰ্গী পুহিব, কোনোবাই হাঁহ পুহিব, কোনোবাই মাছ পুহিব, কোনোবাই গেলামাল দোকান দিব, কোনোবাই কাপোৰ বোৱাৰ কাৰণে আগবাঢ়ি আহিছে। 10জনী মহিলা যদি একগোট হৈ কাম কৰে 1 লাখ টকা হ'ব, 100জনী মহিলাই যদি একগোট হৈ কাম কৰে 10 লাখ টকাৰ পুঁজি হ'ব। মই ভাবোঁ যে অসমৰ গ্ৰাম্য অৰ্থনীতিত এক ভাবিব নোৱাৰা পৰিৱৰ্তনৰ দিশে। জুবিন ক্ষেত্ৰ সন্দৰ্ভত জিলা প্ৰশাসনে জাৰি কৰা নিৰ্দেশনা সকলো অনুৰাগীক বিনম্ৰতাৰে মানি চলিবলৈ অনুৰোধ জনাইছে কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্তৱানে। স্থানীয় লোক উপস্থিতিত অনুৰাগীৰ সিদ্ধান্ত মৰ্মেহে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি তেওঁ কৈছে। জুবিন ক্ষেত্ৰত একাংশ অনুৰাগীয়ে নিশা পৰিৱেশ বিনষ্ট কৰাৰ বাবে জিলা প্ৰশাসনৰ সময়সীমা বান্ধি দিয়া বুলি তেওঁ সদৰি কৰে। এই SOPখনটো মানে ৰাইজৰ তাতে অহা যিটো ৰাইজ আছে সেই ৰাইজকেইটাৰহে অনুৰোধ কৰিছিলে, তেওঁলোকেহে বনাইছে। তেওঁলোকৰ কোৱা মতে আৰু ওচৰৰ গাঁৱৰ ৰাইজৰ কোৱা মতে যে কিছুমান উপদ্ৰৱী তথ্য থাকে, তেওঁলোকে বৈখিনি আমাৰ মৰমৰ শিল্পী জুবিনদাৰ সমাধি ক্ষেত্ৰক মানে পৰিৱেশটো বেয়া কৰিবলৈ চেষ্টা কৰে আৰু সেইটো মানে আমি নাপাওঁ, এইটো বহুত বেয়া দিশে। আৰু সেইকাৰণে এটা SOP বনাই দিয়া হৈছিলে যোৱাকালি আৰম্ভণিত, এটা আমি সৰুকৈ কৈছোঁ আৰু তাতে কোনো বহুত এনেকৈ কথা কোৱা নাই যিটো মানুহতে মানে কষ্ট হয়। ইমানহে কোৱা হৈছে যে তাতে মদ খাই আৰু কিবা উপদ্ৰৱ কৰিব নালাগে, মদ খাই তাতে উপস্থিত হ'ব নালাগে। কাৰণ আমি যদি কাৰোবাক শ্ৰদ্ধা জনাবলৈ যাওঁ আমি নিজৰ মনটো লৈ যাব লাগে। মদ খাই এটা মানে ইনটক্সিকেটেড ষ্টেটত যোৱাটো বেয়া, পৰিৱেশটো বেয়া হয়। ওচৰতো আমি এইটো ইনচিয়ৰ কৰিব লাগিছে, কাৰণ যদি ডিমাণ্ড থাকে ছাপ্লাই কৰা মানুহ আহিয়ে যায়, তো সেইটো বন্ধ কৰিবৰ কাৰণেও তেনেকৈ আমি হাত দিছোঁ। আৰু এটা টাইম দিয়া হৈছে, কাৰণ মানুহ সদায় যদি আহি থাকে আমিও তাতে চাফ চিকুণ মেইনটেনেঞ্চ সেইটো কৰিবলৈ মানে প্ৰব্লেম হয়। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত সন্দৰ্ভতো সংবাদ মাধ্যমৰ আগত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। কিছুমান তথ্য সংগ্ৰহৰ বাবে গৰিমা শইকীয়া গাৰ্গক SITয়ে মাতিছিল বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। যিদিনাখন চাৰ্জশ্বিট দিম তাৰ পিছদিনা ন্যায়ৰ কাৰণে ময়ো নামিম ৰাস্তাত, কাৰণ ন্যায়টোতো ন্যায়ালয়ে দিব। মইতো মুখ্যমন্ত্ৰীয়ে, মইতো চিফ জাষ্টিচ নহয়। গতিকে যিদিনাখনে আমি SIT ৰিপৰ্ট দি দিম পিছদিনাখনৰ পৰা ৰাস্তাত ময়ো নামিম, কাৰণ ময়োতো জাষ্টিচ ফৰ জুবিনতে আছোঁ। ন্যায়ালয়ৰ ওপৰত আস্থা ৰাখিব লাগে আৰু ন্যায়ালয়েও সোনকালে জাজমেণ্ট দিব লাগে, এইটোৱে কথা। মই নাভাবোঁ যে পামী বৰঠাকুৰক মাতিছে, লগত গৈছে, কিন্তু SITয়ে গৰিমা গাৰ্গৰ পৰা কিছুমান ইনফৰমেশ্যন ল'বলগীয়া আছিলে। আমি কৈছিলোঁ ঘৰত ল'ম নেকি, তেখেতে কৈছে যে ঘৰত নালাগে, মই নিজে CIDত যাম, আৰু সেইকাৰণে তেওঁ CIDত আহিছে। কিন্তু আমি তেওঁক কৈছিলোঁ যে লাগিলে আমি আপোনাৰ ঘৰত যাম, কিন্তু তেওঁ নিজেই CID অফিচত আহিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। জুবিন গাৰ্গৰ সমাধিস্থলীৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰা নিৰ্দেশনাৰ ক্ষেত্ৰত বিশিষ্ট সাহিত্যিক ৰীতা চৌধুৰীয়ে কৰা মন্তব্য সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ৰাতি 10টাৰ পাছত ভূপেন হাজৰিকাৰ সমাধিটো কোনো নাযায় বুলি মন্তব্য কৰিছে। ৰাতি 10টাৰ পিছত মানুহ কামাখ্যা মন্দিৰতো নাযায়, 10টা বজাৰ পিছত কোনো মন্দিৰত নাযায়, কোনো কলেজত নাযায়, কোনো ইউনিভাৰ্চিটিত নাযায়। ৰাতি সোণাপুৰত লোকেল মানুহ থাকেতো, তেওঁলোকে ইমান মৰমেৰে জাগাখন এৰি দিছে। এতিয়া তেওঁলোকক গোটেই ৰাতি আমি দিগদাৰি কৰি থাকিম নেকি? মোৰ ঘৰৰ কাষত সমাধি আছে, মই ইমান মৰমেৰে মাটিখিনি দিছোঁ, এতিয়া তেওঁলোকক গোটেই ৰাতি আমি কষ্ট দি থাকিম নেকি? গতিকে এইটোতো মানুহে বুজিব লাগিব যে তাত কাষত ওচৰ চুবুৰীয়াও আছে। এনে আৰু মানুহক উত্তেজিত কৰিব খুজিলেইতো নহ'ব। মই ৰীতা চৌধুৰীৰ বক্তব্যটো দেখিছোঁ, মোৰ ভাল লগা নাই কথাখিনি, কাৰণ তেওঁ আকৌ কৈছে ইয়াৰ পৰা মানসিক বেয়া হ'ব, ৰাস্তাত নামি আহিব, তাৰমানে ইনডাইৰেক্টলি মানুহক উত্তেজিত কৰি আছে।
আৰু আমি উত্তেজিত কৰিব বিচৰা সকলোৰে বিৰুদ্ধে চৰকাৰ কঠোৰ হ'ব ৰাতিপুৱা 6টাৰ পৰা 10টা লছমানত বিৰতি ৱৰ্ক ফ্ৰম হোম অধিক বেতন মাত্ৰ এটা ক্লিকতে আৰে বাহ ফচিলে অচিনাকি লিংকত ক্লিক নকৰিব RBI কয় জানি ৰক সতৰ্ক হৈ ৰক জাগিৰোডৰ নিৰ্মাণ টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্পত নিযুক্তি সন্দৰ্ভত এক ভুৱা বিজ্ঞাপন শেহতীয়াকৈ সামাজিক মাধ্যমত প্ৰচাৰ হৈছে সেই পৰিপ্ৰেক্ষিতত টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ কৰ্তৃপক্ষই জাগিৰোড আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছে গোচৰ ৰুজু হোৱাৰ পাছত মৰিগাঁও আৰক্ষীৰ চাইবাৰ সেলে অনুসন্ধান আৰম্ভ কৰিছে যোৱাকালি আমাৰ জাগিৰোড থানাত এখন FIR দিছিলে টাটা ছেমিকণ্ডাক্টৰ অথৰিটিৰ ফালৰ পৰা য'ত আমাক এটা এডভাৰটাইজমেণ্ট দিছিলে তেখেতসকলে সংলগ্ন কৰি যে এইটো ফেক এডভাৰটাইজমেণ্ট বুলি আৰু সেই হিচাপে আমি চালোঁ চাই পেলাই হয় গম পালোঁ যে এইটো এটা ফেক এডভাৰটাইজমেণ্ট মানে ফাইনেন্সিয়েল গেইনৰ কাৰণে এই বিভিন্ন থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এনেকুৱা পৰ্যায়ৰ কৰ্মচাৰীৰ কাৰণে এডভাৰটাইজমেণ্টটো ওলোৱা হৈছিলে তাত মানে কি কয় ফিজৰ কথাও কোৱা হৈছিলে যে 500 টকা দিব লাগিব ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 250 টকা দিব লাগিব এই ধৰণৰ আৰু টাটা ছেমিকণ্ডাক্টৰ অথৰিটিৰ পৰা আমি FIRখন পোৱাৰ পিছত আমি গোচৰ ৰুজু কৰিছোঁ গোচৰটো হ'ল 258 জাগিৰোড PS কেছ নাম্বাৰ 258/2025 আৰু আমি তদন্ত আৰম্ভ কৰিছোঁ আমি এই ক্ষেত্ৰত ৰাইজক অনুৰোধ জনাম যে এনেকুৱা ধৰণৰ এডভাৰটাইজমেণ্ট ওলালে অলপ ভালকৈ পৰীক্ষা কৰিলে ওদালগুৰি বিধানসভা সমষ্টিত কালি শুশ্ৰূষা সেতু শীৰ্ষক এক বৃহৎ স্বাস্থ্য শিবিৰ অনুষ্ঠিত হয় ওদালগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত স্বাস্থ্য শিবিৰটো BTCৰ উপ মুখ্য কাৰ্যবাহী সদস্য ৰিহন দৈমাৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰে স্বাস্থ্য শিবিৰত শিশুৰ পৰা 18 বছৰৰ তলৰ কিশোৰ-কিশোৰীৰ 50 বিধৰো অধিক ৰোগৰ পৰীক্ষা কৰা হয় এই মেগা স্বাস্থ্য শিবিৰত প্ৰায় 5000 ৰোগীক চিকিৎসা প্ৰদান কৰা হয় ওদালগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত এই স্বাস্থ্য শিবিৰটো আমাৰ জিলা আয়ুক্তৰ অধীনত তেওঁলোকে অনুষ্ঠিত কৰিছে বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা ইয়াত ল'ৰা ছোৱালীক অনাৰ ব্যৱস্থা কৰা হৈছে আৰু ল'ৰা ছোৱালীক স্বাস্থ্য পৰীক্ষা কৰিবৰ কাৰণে আমাৰ ওচৰত থকা মেডিকেল কলেজৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইৰ পৰা আমাৰ ডক্টৰসকল আহিছে নাৰ্ছসকল আহিছে আৰু মই ভাবোঁ আমাৰ দুখীয়া ল'ৰা ছোৱালীসকল যথেষ্ট উপকৃত হ'ব বিশেষভাৱে আমাৰ দুখীয়া অভিভাৱকসকল নিজৰ ল'ৰা ছোৱালী কিবা এটা বেমাৰ আজাৰ হ'লেও তেওঁলোকে ভালকৈ চিকিৎসা কৰিব নোৱাৰে দক্ষিণ চালমাৰা মানকাছৰ জিলাত ব্ৰহ্মপুত্ৰত এতিয়া ইলিছ মাছৰ উজান উঠিছে প্ৰতি বছৰে অক্টোবৰৰ পৰা নৱেম্বৰ মাহৰ প্ৰায় 15 দিনলৈ বাংলাদেশৰ পদ্মা নদীৰ পৰা ব্ৰহ্মপুত্ৰলৈ জাকে জাকে ইলিছ মাছৰ উজান আহে দক্ষিণ চালমাৰা মানকাছৰ আৰু ধুবুৰী জিলাৰ চৰ এলেকাসমূহত থকা নদীৰ পাৰত মাছৰ পাইকাৰী বজাৰত যথেষ্ট ভিৰ হয় পাইকাৰী বেপাৰীসকলে নদীৰ ঘাটত মাছমৰীয়াৰ পৰা 200 পৰা 250 টকাৰ পৰা 600 পৰা 700 প্ৰতি কেজি দৰত ইলিছ মাছ ক্ৰয় কৰি অধিক দামত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়লৈ প্ৰেৰণ কৰে বজাৰসমূহতো এতিয়া সাধাৰণ গ্ৰাহকৰ যথেষ্ট ভিৰ হাতচিঙিমাৰীৰ লগতে হাজিৰ হাতৰ মাছ বজাৰত বৰ্তমান 300 টকাত ইলিছ মাছ পোৱা গৈছে কেৱল বজাৰতে গ্ৰাহকৰ ভিৰ নহয় ব্ৰহ্মপুত্ৰৰ মাছ ধৰা সকলৰ মাজতো ব্যস্ততা বাঢ়িছে আজি বজাৰত এনেকৈ ইলিছ মাছ উঠিছে মানে আমাৰ এইটো মাহত ছেপ্টেম্বৰ অক্টোবৰ মাহত প্ৰত্যেক বছৰে আপুনি ইলিছ পাব ডাঙৰ ইলিছ মাছ সৰু মাছ এইবিলাক চব ওলায় দামবিলাক ঠিকে আছে ডাঙৰবিলাক 1500 টকা সৰুবিলাক 300 পৰা 300 টকা 600 টকা চলি আছে অক্টোবৰ নৱেম্বৰ মাহত আমাৰ ইয়াতে ইলিছ মাছৰ উজান আহে ব্ৰহ্মপুত্ৰত ইলিছ মাছৰ উজান আহে তো বৰ্তমান বজাৰত একেবাৰে ইলিছ মাছ উভয় নদী দাম মোটামুটি সৰুবিলাক 300-350 টকা আৰু ডাঙৰবিলাকৰ দাম 1000ৰ ওপৰত 1500 লৈকে প্ৰতি কিলো মাজুলীত মিচিং ভাষাত শ্ৰীকৃষ্ণৰ ৰাসলীলা এই সন্দৰ্ভত সতীৰ্থ সঞ্জিত বৰাৰ এক প্ৰতিবেদন শৰৎ কালৰ ৰাত্ৰি অতি বিতোপন ৰাসক পিয়া কৰিতে কৃষ্ণৰ অভৈলমন ৰাসময় মাজুলী সমগ্ৰ মাজুলীত ৰাসৰ ব্যস্ততা আৰু এই মুহূৰ্তত মই মাজুলীৰ খেৰখুটি জনজাতি কৃষ্টি সংঘত উপস্থিত আছো আৰু মিচিং ভাষাত মিচিং জনজাতীয় লোকসকলে আয়োজন কৰিছে শ্ৰীকৃষ্ণৰ ৰাসলীলা মোহন বাহিৰ মধুৰ সুৰেৰে এতিয়া ৰাসৰ কথা কৈছে আৰু এয়া ইতিমধ্যে বাহিৰ যি অমীয়া সুৰ অমীয়া জংঘল এতিয়া ৰাসময় হৈ পৰিছে সমগ্ৰ মাজুলী
এবাৰ মই বহুদেৱ লৈছোঁ মই বহুদেৱৰ এটা সংলাপ গাই দিব বিচাৰিছোঁ দুপটক নিগমাও মমে সুপটক নং অম্মম মকে গেলাম আৰু কবুৰমম তক্কে গেলাম টানি ৰগা মাৰাছ কব টাইম কচুলা তুৰ্ৰা দুয়েন মই আমাৰ কেৰখুটি জনজাতি কৃষ্টি সংঘৰ সভাপতি পদত থাকি এই বয়সতো ঘৰত থাকিব নোৱাৰি ইয়ালৈকে আহোঁ গতিকে সকলো মাজুলীবাসী ৰাইজক যাতে 4 আৰু 5 এই 3দিনীয়া কাৰ্যসূচীত সহায় সহযোগ কৰি আমাৰ মিচিং ৰাস উৎসৱটি সাফল্যমণ্ডিত কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাইছোঁ মাজুলীৰ সকলোখিনিতো আহিবই মাজুলীৰ বাহিৰৰ পৰা যিসকল আলহী আহিব আপোনালোক সকলোৱে আহক মিচিং ভাষাত মানে ৰাস উপভোগ কৰিবৰ কাৰণে ইয়াতে আজি বহুত ভাল লাগিছে কিয়নো মিচিং ভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰ ইয়াতে 3 বছৰৰ পৰা ৰাস অনুষ্ঠিত কৰি আহিছে খেৰখুটি জনজাতি কৃষ্টি কেন্দ্ৰৰ জৰিয়তে মিচিং ভাষাত বৈভকীৰ সংলাপ লুটক কাইয়া অকলাইঙো ইমুৰে মিটাগামিলো মকে গেলাঙম ইয়াপাত্তো মোৰ শুভ নামটো ললিত কুমাৰ পায়েং মিচিং সমাজৰ সৰুৰা মই চৰিত্ৰত অভিনয় কৰোঁ ললিত কুমাৰ পায়েঙে কংসৰ অভিনয়ত অভিনয় কৰিব আৰু এইদৰেই মাজুলীৰ সকলোৰে আছে কনিষ্ঠজনৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠজনৰ সকলোৰে শিৰা উপশিৰা প্ৰবাহিত হৈ আছে শ্ৰীকৃষ্ণৰ ৰাসলীলা কাৰণ ৰাস হৈছে মাজুলীবাসীৰ প্ৰাণৰ উৎসৱ চাহক খেল জগতৰ খবৰ ভাৰত অষ্ট্ৰেলিয়াৰ মাজত চলি থকা 3খনীয়া এদিনীয়া শৃংখলাৰ আজি অন্তিমখন মেচ অষ্ট্ৰেলিয়াৰ সিডনী ক্ৰিকেট গ্ৰাউণ্ডত মেচখন অনুষ্ঠিত হৈছে টছত জয়লাভ কৰি অষ্ট্ৰেলিয়াই প্ৰথমে বেটিং কৰিছে বাতৰি যুগুত কৰাৰ পৰালৈকে অষ্ট্ৰেলিয়াই 4টা উইকেট হেৰুৱাই 184 ৰান সংগ্ৰহ কৰিছে উল্লেখযোগ্য যে অষ্ট্ৰেলিয়াই 2-0 অগ্ৰগতিৰে ইতিমধ্যে শৃংখলা নিজৰ নাম কৰিছে ৰাঞ্চিত অনুষ্ঠিত 4ৰ্থ সংখ্যক দক্ষিণ এছিয়ান এথলেটিক্স ফেডাৰেশ্যনৰ সিনিয়ৰ এথলেটিক্স চেম্পিয়নশ্বিপত ভাৰতীয় খেলুৱৈয়ে সফলতা লাভ কৰিছে প্ৰতিযোগিতাৰ প্ৰথমটো দিনতে ভাৰতে 5টা স্বৰ্ণসহ মুঠ 14টা পদক অৰ্জন কৰিছে পুৰুষৰ 5000 মিটাৰ দৌৰত ভাৰতৰ প্ৰিন্স কুমাৰে দেশৰ বাবে প্ৰথমটো স্বৰ্ণ আজুৰিছে মহিলাৰ 5000 মিটাৰ দৌৰত সঞ্জনা সিঙে পুৰুষৰ শ্বটপুটত সমৰদীপ সিং গিলে আৰু মহিলাৰ শ্বটপুটত যোগিতাই স্বৰ্ণ পদক অৰ্জন কৰিছে আনহাতে 4x400 মিটাৰ মিক্সড ৰিলে দৌৰতো ভাৰতীয় স্প্ৰিণ্টাৰসকলে সোণৰ পদক নিজৰ নাম কৰিবলৈ সমৰ্থ হৈছে শোণিতপুৰ জিলাৰ চাৰিদুৱাৰৰ কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ খেলপথাৰত অনুষ্ঠিত যোৰহাট ছেক্টৰৰ অধীনস্থ আন্তঃ বেটেলিয়ন ফুটবল প্ৰতিযোগিতাৰ কালি চূড়ান্ত খেল অনুষ্ঠিত হয় বোকাজানৰ 155 নং বেটেলিয়নে চাৰিদুৱাৰৰ 30 নম্বৰ বেটেলিয়নক 3-0 গলৰ ব্যৱধানত পৰাজিত কৰি চেম্পিয়নশ্বিপৰ খিতাপ দখল কৰে অনুষ্ঠানত কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ মহাপৰিদৰ্শক বীৰেন্দ্ৰ কুমাৰ টপ্প উপস্থিত থাকে শিল্পী জুবিন গাৰ্গৰ সন্দৰ্ভত মন্তব্য আগবঢ়াই শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনায় आज पूरे जोरहाट सेक्टर का फुटबॉल टूर्नामेंट का फाइनल मैच था जिसमें 12 टीमें भाग ली थी और इसमें फाइनल मैच में 155 बटालियन बोकाजान और 30 बटालियन जो यहाँ तेजपुर का है ना इनमें हुआ बहुत अच्छा मैच देखने को मिला हम लोग वाकई में खेल को यथासंभव प्रोत्साहित करने का कोशिश कर रहे हैं और बटालियन लेवल का टीम শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ একেবাৰ ৰাষ্ট্ৰসংঘৰ মুকলি বিতৰ্কত নিৰাপত্তা পৰিষদক সম্বোধন ভাৰতৰ স্থায়ী প্ৰতিনিধি পাৰ্বো থানেনী হৰিশৰ পাকিস্তানক জম্মু কাশ্মীৰত মানৱ অধিকাৰ উলংঘাৰ অন্ত পেলাবলৈ আহ্বান ৰাজস্থানৰ জেছেলমেৰত সেনাধ্যক্ষ সন্মিলনত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং অপাৰেশ্যন সিন্দুৰ কেৱল সামৰিক অভিযান নহয় দেশৰ সাহস আৰু সংযমৰ প্ৰতীক বুলি মন্তব্য শিলচৰ মেডিকেল কলেজ আৰু হাস্পতালত 295 কোটি টকাৰ সুপাৰ স্পেচিয়েলিটি হাস্পতালৰ আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা
জুবিন ক্ষেত্ৰ সন্দৰ্ভত জিলা প্ৰশাসনে জাৰি কৰা নিৰ্দেশনা মানি চলিবলৈ অনুৰোধ কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত সত্তাৱানৰ একাংশই নিশা পৰিৱেশ বিনষ্ট কৰাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে বুলি সদৰি আৰু ভাৰত অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত এদিনীয়া শৃংখলাৰ আজি অন্তিমখন মেচ সিডনীত টছত জয়লাভ কৰি অষ্ট্ৰেলিয়াৰ প্ৰথমে বেটিঙৰ সিদ্ধান্ত 2-0 অগ্ৰগতিৰে শৃংখলা দখল ঘৰুৱা দলটোৰ এতিয়াৰ বাতৰি ইমানে ধন্যবাদ